নমস্কাৰ স্টুডিওত মই পৰিমিতা আৰু এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো আপোনাৰ যদিহে বাহন আছে আৰু এই বাহনখন 15 বছৰ বা 15 বছৰতকৈ অধিক পুৰণি তেন্তে আপোনাৰ বাবে এই মুহূৰ্তত আমি আটাইতকৈ এটা জৰুৰী খবৰ লৈ আহিছো কিয়নো এই সংক্ৰান্তত আমি অধিক খবৰ এই মুহূৰ্তত জনাম বাহনৰ গৰাকীলৈ জনাইছো এই মুহূৰ্তত এটা জৰুৰী খবৰ আপোনাৰ বাহনখন বা গাড়ীখন 15 বছৰ বা তাতকৈ পুৰণি নেকি অধিক পুৰণি নেকি এতিয়াৰে পৰা 15 বছৰৰ অধিক পুৰণি বাহনে ভৰিব লাগিব অধিক ধন 15 বছৰৰ অধিক বয়সৰ গাড়ীৰ নথিভুক্তকৰণৰ ক্ষেত্ৰত খৰচ বাঢ়িব 8 গুণ এতিয়াৰে পৰা 15 বছৰ পুৰণি গাড়ীৰ ৰেজিষ্ট্ৰেচনৰ বাবে অৰ্থাৎ পঞ্জীয়নৰ বাবে ভৰিব লাগিব 5000 টকা বৰ্তমান নতুন চাৰিচকীয়া গাড়ীৰ বা বাহনৰ পঞ্জীয়নৰ বাবে খৰচ হয় বাৰ্ষিক 600 টকা আনহাতে নতুন বাইকৰ ক্ষেত্ৰত পঞ্জীয়ন বা ৰেজিষ্ট্ৰেচনৰ বাবে খৰচ হয় 300 টকা 15 বছৰৰ অধিক পুৰণি বাইকৰ ৰেজিষ্ট্ৰেচন নবীকৰণৰ বাবে খৰচ হ'ব 1000 টকা আৰু 15 বছৰ পুৰণি বাছ আৰু ট্ৰাকৰ ক্ষেত্ৰত ৰেজিষ্ট্ৰেচন ফীজ এতিয়া দিব লাগে 1500 টকা কিন্তু 1500 টকাৰ পৰা এই নিৰিখ 12500 টকালৈ বৃদ্ধি কৰা হৈছে এই নিয়ম কাৰ্যকৰী হ'ব 2022 চনৰ 1 এপ্ৰিলৰ পৰা কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰণালয়ে এক বিবৃতিত জনাইছে এই কথা আমি এই মুহূৰ্তত সেই খবৰ জনাই আছো বাহনৰ গৰাকীলৈ এটা জৰুৰী খবৰ যদিহে আপোনাৰ বাহনখন 15 বছৰ বা 15 বছৰৰ পুৰণি তেন্তে আপোনাৰ বাবে এয়া এক অতি জৰুৰী বাৰ্তা এতিয়াৰে পৰা 15 বছৰৰ পুৰণি বাহনে ভৰিব লাগিব অধিক ধন 15 বছৰৰ অধিক বয়সৰ গাড়ীৰ নথিভুক্তকৰণৰ ক্ষেত্ৰত খৰচ বাঢ়িব 8 গুণ আৰু এতিয়াৰে পৰা 15 বছৰ পুৰণি গাড়ীৰ ৰেজিষ্ট্ৰেচনৰ বাবে ভৰিব লাগিব 5000 টকা বৰ্তমান নতুন চাৰিচকীয়া গাড়ীৰ পঞ্জীয়নৰ বাবে খৰচ হয় বাৰ্ষিক 600 টকা আনহাতে নতুন বাইকৰ ক্ষেত্ৰত ৰেজিষ্ট্ৰেচনৰ বাবে খৰচ হয় 300 টকা 15 বছৰৰ অধিক পুৰণি বাইকৰ ৰেজিষ্ট্ৰেচন নবীকৰণৰ বাবে খৰচ হ'ব 1000 টকা 15 বছৰ পুৰণি বাছ আৰু ট্ৰাকৰ ক্ষেত্ৰত ৰেজিষ্ট্ৰেচন ফীজ এতিয়া দিব লাগে 1500 টকা কিন্তু 1500 টকাৰ পৰা এই নিৰিখ 12500 টকালৈ বৃদ্ধি কৰা হৈছে এই নিয়ম কাৰ্যকৰী হ'ব 2022 চনৰ 1 এপ্ৰিলৰ পৰা কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰণালয়ে এক বিবৃতিত জনাইছে এই কথা ইতিমধ্যে বিভিন্ন ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ শিৰোনামা দখল কৰিছে বা ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত এই খবৰ প্ৰকাশ পাইছে আমি এই মুহূৰ্তত জনাই আছো এটা অতি গুৰুত্বপূৰ্ণ খবৰ আপোনাৰ বাহনখন যদিহে পুৰণি 15 বছৰৰ পুৰণি বা আপোনাৰ বাহনখনৰ ক্ৰয় কৰা বাহনখন ক্ৰয় কৰা যদি 15 বছৰ হৈছে তেন্তে আপোনাৰ বাবে আমি জনাইছো এই মুহূৰ্তত এটা জৰুৰী খবৰ এতিয়াৰে পৰা 15 বছৰৰ পুৰণি বাহনে ভৰিব লাগিব অধিক ধন কেনেকৈ ভৰিব লাগিব কিয়নো 15 বছৰৰ অধিক বয়সৰ গাড়ীৰ নথিভুক্তকৰণৰ ক্ষেত্ৰত খৰচ বাঢ়িব 8 গুণ যিহেতু বৰ্তমান চাৰিচকীয়া গাড়ীৰ পঞ্জীয়নৰ বাবে বাৰ্ষিক 600 টকা খৰচ হয় নতুন বাইকৰ ৰেজিষ্ট্ৰেচনৰ বাবে 300 টকা কিন্তু 15 বছৰ অধিক পুৰণি বাইকৰ ৰেজিষ্ট্ৰেচন নবীকৰণৰ বাবে 1000 টকা 15 বছৰ পুৰণি গাড়ীৰ ৰেজিষ্ট্ৰেচনৰ বাবে কিন্তু আপুনি 5000 টকা ভৰিব লাগিব 15 বছৰ পুৰণি বাছ আৰু ট্ৰাকৰ ক্ষেত্ৰত পঞ্জীয়নৰ ফীজ বা ৰেজিষ্ট্ৰেচনৰ ফীজ এতিয়া দিব লাগে 1500 টকা কিন্তু 1500 টকাৰ পৰা এই নিৰিখ 12500 টকালৈ বৃদ্ধি কৰা হৈছে এই নিয়ম কাৰ্যকৰী হ'ব অনাগত বৰ্ষৰ অৰ্থাৎ 2022ৰ 1 এপ্ৰিলৰ পৰা কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰণালয়ে জনাইছে এক বিবৃতিৰ জৰিয়তে এই কথা